নমস্কাৰ, আন্তৰিক স্বাগতম জনাইছোঁ এডুকেয়াৰ জিকেলৈ। মই নীলিম অনুৰাগ আৰু আজিৰ এইটো ভিডিঅ'ত আমি অতি গুৰুত্বপূৰ্ণ কেইটামান বিষয়ৰ ওপৰত আলোচনা কৰিবলৈ গৈ আছোঁ। ইতিমধ্যে যোৱা 6 আগষ্টৰ পৰা অসম চৰকাৰৰ শিক্ষা বিভাগৰ 35,000তকৈ অধিক পদত নিয়মীয়া নিযুক্তিৰ বাবে অনলাইন আবেদন আৰম্ভ হৈছে। এই প্ৰক্ৰিয়া অহা 12 আগষ্টলৈকে চলিব আৰু ইতিমধ্যে এই অনলাইন প্ৰক্ৰিয়াত যিসকলে আবেদন কৰিবলৈ আগবাঢ়িছে তেওঁলোকৰ মাজৰে বহুতেই কিছুমান ভুল কৰা পৰিলক্ষিত হৈছে। সেইবাবে এইটো ভিডিঅ'ত আমি সেই ভুলসমূহ আঙুলিয়াই দিবলৈ যত্ন কৰিছোঁ, লগতে ডকুমেণ্ট কেনেদৰে আপলোড কৰিব, কি কি ডকুমেণ্টছ লাগিব সেই বিষয়ে আলোচনা কৰিম ভিডিঅ'টোত। অতি দৰকাৰী এটা ভিডিঅ'টো শেষলৈকে চাব, ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব লেটেষ্ট আপডেটৰ বাবে। ডিৰেক্টৰেট অফ এলিমেণ্টাৰী এডুকেশ্যনৰ অধীনত অসমৰ শিক্ষা বিভাগৰ এক স্পেচিয়েল ৰিক্ৰুটমেণ্ট ড্ৰাইভ চলি আছে। অসমৰ বিভিন্ন বিদ্যালয়ত কৰ্মৰত SSA আৰু ষ্টেট পুল টিচাৰসকলৰ বাবে এই স্পেচিয়েল ৰিক্ৰুটমেণ্ট ড্ৰাইভ 35,133 পদৰ বাবে এই বিজ্ঞাপন প্ৰকাশ পাইছিল যোৱা 6 আগষ্ট তাৰিখে। আৰু এই প্ৰথমৰ অনলাইন আবেদন কৰোঁতে কোনসমূহ বিশেষ কথা মনত ৰখা উচিত সেই কথা আমি আপোনালোকৰ সৈতে এতিয়া শ্বেয়াৰ কৰিম। চ' তাৰ বাবে মই লগইন কৰি লৈছোঁ প্ৰথমতে। আপোনালোকে যদি এতিয়ালৈকে ৰেজিষ্ট্ৰেশ্যন কৰা নাই, প্ৰথমতে ৰেজিষ্টাৰ কৰি ল'ব লাগিব আৰু তাৰপিছত লগইন কৰিব। কেনেদৰে ৰেজিষ্টাৰ কৰিব ইয়াৰ আগৰ ভিডিঅ'টোত আমি আলোচনা কৰিছোঁ, ভিডিঅ'টো এবাৰ চাই ল'ব। ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত মই সেইটো ভিডিঅ'ৰ লিংক দি দিছোঁ বা ওপৰৰ আই বাটনটোত ক্লিক কৰিব পাৰে। মাথো ৰেজিষ্টাৰ কৰোঁতে এটা নতুন কথা মই সংযোগ কৰিব বিচাৰিছোঁ। প্ৰথমতে যেতিয়া লিংকটো খুলি দিছিল তেতিয়া ৰেজিষ্ট্ৰেশ্যনৰ সময়ত টেট কেটাগৰীত অকল 2টা অপশ্যন আছিল, এটা হৈছিল আসাম টেট আৰু এটা চেণ্ট্ৰেল টেট। কিন্তু শেহতীয়াকৈ আপডেট কৰা হৈছে এই প্ৰচেছটো আৰু ইয়াতে এটা নতুন অপশ্যন আমি দেখিবলৈ পাইছোঁ, সেইটো হৈছে আদাৰ টেট। যদিহে আপুনি অসম চৰকাৰৰ শিক্ষা বিভাগে অনুষ্ঠিত কৰা 6th Schedule টেট বা ৰিজাৰ্ভ কেটাগৰী টেট বা লেংগুৱেজ টেট এনেধৰণৰ অন্য টেট পাছ কৰা কেণ্ডিডেট হয়, তেনেহ'লে 3টা অপশ্যনৰ ভিতৰত আসাম টেট, চেণ্ট্ৰেল টেট, আদাৰ টেটৰ ভিতৰৰ পৰা আদাৰ টেট অপশ্যন ছিলেক্ট কৰি ইয়াতে স্পেচিফাই কৰিব পাৰে, নিজৰ কৰিব পাৰিব। চ' লগইন কৰিব। প্ৰথমতে লগইন কৰাৰ পিছত সকলোখিনি তথ্য ভালদৰে ফিল আপ কৰিব। আমি আলোচনা কৰিব বিচৰা বিষয়টোৰ বাবে আমি অকণমান ফৰ্মখনৰ তলৰ পিনে যাব লাগিব। চ' এই ফৰ্মখনত থকা এই কথাখিনি আপোনালোকৰ মনত কিছু কনফিউজনৰ সৃষ্টি কৰিছে, সেয়া হৈছে এক্সপেৰিয়েঞ্চ এণ্ড ছাৰ্ভিচ ডিটেইলছ। চ' ইয়াতে যিটো বিদ্যালয়ৰ নাম ইয়াতে আৰু বিদ্যালয়ৰ তথ্য বিচাৰিছে, এই ক্ষেত্ৰত বহুতেই কনফিউজনত আছে যে আমি কোনখিনি তথ্য ইয়াতে প্ৰদান কৰিম। ইয়াতে ভালদৰে চাব, ইয়াতে কি লিখিছে, গিভ ডিটেইলছ অফ ইয়'ৰ ৱৰ্কিং এজ এ কণ্ট্ৰেকচুৱেল ষ্টেট পুল কণ্ট্ৰেকচুৱেল টিচাৰ। যিখন বিদ্যালয়ত আপুনি কৰ্মৰত হৈ আছে সেইখন বিদ্যালয়ৰ তথ্য বিচাৰিছে। চ' আমাৰ বহু শিক্ষক শিক্ষয়িত্ৰীয়ে প্ৰথমতে কণ্ট্ৰেকচুৱেল হিচাপে বেলেগ এখন বিদ্যালয়ত জইন কৰিছিল, যদিও পৰৱৰ্তী সময়ত ছিংগল ট্ৰান্সফাৰ বা মিউচুৱেল ট্ৰান্সফাৰৰ জৰিয়তে এতিয়া বৰ্তমান নতুন এখন বিদ্যালয়লৈ আহিছে। তেওঁলোকে কোনখন বিদ্যালয়ৰ তথ্য দিব সেইটো লৈ পেলাই কিছু কনফিউজনত আছে। আৰু শেহতীয়াভাৱে যোৱা জুলাই মাহতো বহুতেই নতুনকৈ ট্ৰান্সফাৰ অৰ্ডাৰ লৈ নতুন এখন বিদ্যালয়ত জইন কৰিছে, তেওঁলোকেও এই ক্ষেত্ৰত কনফিউজড হৈছে আৰু হোৱাৰো কথা। চ' আমি তলৰ পিনে যদি চাওঁ, ইয়াতে বিচাৰিছে আপুনি যিখন বিদ্যালয়ত কাম কৰি আছে তাৰে ইউডা স্কট প্ৰেজেণ্ট স্কুল বুলি উল্লেখ কৰিছে, গতিকে ইয়াত আগৰ বিদ্যালয়ৰ কথা নাহে। আৰু লগতে ষ্টাফ ইউনিক আইডি বা শিক্ষা সেতু আইডি, যিহেতু আপুনি নতুন বিদ্যালয়ত জইন কৰাৰ পিছত আপোনাৰ গোটেইখিনি তথ্য HRMS প্ৰফাইল আপডেট কৰিছে, শিক্ষা সেতুত আপোনাৰ নতুন তথ্যখিনি আগৰ বিদ্যালয়ৰ পৰা ইয়াতে লৈ আহিছে ট্ৰান্সফাৰ কৰি, গতিকে পুৰণি বিদ্যালয়ৰ তথ্য ইয়াত দিব নালাগে। যিখন বিদ্যালয়ত কাম কৰি আছে আজিৰ তাৰিখত সেই বিদ্যালয়ৰ সেই তথ্য দিব। আৰু এটা ভুল বহুতেই কৰা দেখিবলৈ পোৱা গৈছে, সেইটো হৈছে ইয়াতে যিটো শিক্ষা সেতু আইডি বা ষ্টাফ ইউনিক আইডি বিচাৰিছে, সেই ইউনিক আইডিটোৰ ক্ষেত্ৰত ভুল হৈছে। কেনেধৰণৰ ভুল ভালদৰে চাব, যেতিয়া আপোনাৰ শিক্ষা সেতু এপটো খোলে তাতে আপোনাৰ নামৰ এগেইনষ্টত এটা আইডি দেখুৱায়, সেই আইডিটো 13টা ডিজিটৰ এটা নম্বৰ, কিন্তু সেই নম্বৰটো ইয়াত দিলে ভুল হ'ব। আপুনি ইয়াত দিব লাগিব আপোনাৰ শিক্ষা সেতুৰ পৰ্টেলত আপোনাৰ এগেইনষ্টত যিটো 15টা ডিজিটৰ কোড আছে সেই কোডটোহে, আৰু সেই আইডিটো 180 এনেদৰে আৰম্ভ হ'ব। চ' সেই আইডিটো ভৰাব, ভুলতো 13টা ডিজিটৰ আইডি ইয়াতে নভৰাব। ইয়াতে ভৰাওঁতে অৱশ্যে 13টা ডিজিটৰ আইডিসমূহ ইয়াতে আমি টাইপ কৰিব নোৱাৰোঁ, কিন্তু যদি বেলেগত ক'ৰবাত মানে টাইপ কৰি ইয়াতে পেষ্ট কৰি দিওঁ তেতিয়া একচেপ্ট হয়, কিন্তু সেয়া শুদ্ধ নহয়। মই যদি এটা 13টা ডিজিটৰ যিকোনো এটা আইডি ইয়াতে আপোনাৰ কপি পেষ্ট কৰি দেখুৱাওঁ, ইয়াতে পেষ্ট হৈ যাব, কিন্তু ইয়াতে কি লিখা আহিছে চাওক, প্লিজ এণ্টাৰ এট লিষ্ট 15 কেৰেক্টাৰ্ছ, গতিকে সেইটো এটা কথা।
আৰু বিদ্যালয়ৰ ক্ষেত্ৰত বৰ্তমান যিখন বিদ্যালয়ত কাম কৰি আছে সেইখন বিদ্যালয়ৰহে তথ্য দিব, আগৰ বিদ্যালয়ৰ তথ্য ইয়াত দিব নালাগে। আৰু এটা কনফিউজন ইয়াতে বহুতেই কনফিউজ হৈছিল যে আৰ ইউ কণ্টিনিউইং ইয়ৰ ছাৰ্ভিচ ইন দি এবভ মেনশ্যন স্কুল, এইটো য়েছ দিবনে নদিব। যদিহে আপুনি বিদ্যালয়ত কৰ্মৰত হৈ আছে এতিয়াও তেনেহ'লে অবভিয়াছলি য়েছ দিব। আৰু যদি কোনোবাই 31 জুলাইলৈকে কাম কৰি আছিল, 31 জুলাই 2024লৈকে, তাৰপিছত কিবা কাৰণত ৰিজাইন দিছে কিন্তু এতিয়া তেখেতে এই পদৰ বাবে আবেদন জনাব বিচাৰিছে, তেওঁলোকেও এই পদৰ বাবে আবেদন জনাব পাৰিব। কিন্তু অতি কমেও 5 বছৰ কাম কৰা হ'ব লাগিব আৰু 31 জুলাই 2024লৈকে ৰেগুলাৰ বেচিছত 5 বছৰ একেৰাহে কণ্টেকচুৱেল টিচাৰ হিচাপে বা ষ্টেট পুল টিচাৰ হিচাপে কাম কৰা হ'ব লাগিব। আৰু যদিহে ৰিজাইন দিছে তেনেহ'লে ইয়াতে ন কৰি ইয়াতে প্ৰপাৰ ৰিজন এটা দিব লাগিব, ভালদৰে লিখিব লাগিব কি কাৰণে আপুনি ৰিজাইন দিছিল, কি কাৰণে এতিয়া কাম কৰি থকা নাই, তাৰপিছতহে নেক্সট ছাবমিট কৰি পৰৱৰ্তী পেজলৈ আগবাঢ়িব লাগিব। আৰু পৰৱৰ্তী পেজত থাকিব ডকুমেণ্ট আপলোড। ডকুমেণ্ট আপলোডৰ ক্ষেত্ৰত কি কি ডকুমেণ্টছ বিচাৰিছে, কি কি আপলোড কৰিব লাগিব এবাৰ অতি ভালদৰে চাই ল'ব। ফটো আৰু ছিগনেচাৰৰ ক্ষেত্ৰত মন কৰিব, ফটো যেন নতুন ফটোগ্ৰাফ হয় আৰু বেকগ্ৰাউণ্ড যেন হোৱাইট থাকে আৰু ফটোগ্ৰাফৰ কোৱালিটি ভাল হয় আৰু 50 কেবিতকৈ তলত হয়। আৰু ছিগনেচাৰ ব্লেক ইংক পেন ব্যৱহাৰ কৰিবলৈ কৈছে, সেই ক্ষেত্ৰত অলপ মনোযোগ দিব। চ' ডকুমেণ্টছৰ ক্ষেত্ৰত প্ৰথমতে ফটোগ্ৰাফ আৰু ছিগনেচাৰ JPG বা JPEG ফৰ্মেটত আপলোড কৰিব লাগিব, 50 কেবিৰ তলত হ'ব লাগিব ইয়াৰ চাইজ। তাৰপিছত আহিব মেট্ৰিকৰ এডমিট কাৰ্ড, PDF ফাইল 300 কেবিতকৈ তলত হ'ব লাগিব। তাৰপিছত আছে হায়াৰ ছেকেণ্ডেৰীৰ মাৰ্কশ্বীট, PDF ফাইল 400 কেবিৰ তলত, যদি এখনতকৈ বেছি মাৰ্কশ্বীট আছে ছিংগল ফাইল এটা বনাই ল'ব লাগিব। হায়াৰ ছেকেণ্ডেৰীৰ চাৰ্টিফিকেট, PDF ফাইল 300 কেবিতকৈ তলত, আৰু টেটৰ মাৰ্কশ্বীট বা চাৰ্টিফিকেট একেখনে হয়, দুবাৰকৈ আপলোড কৰিব লাগিব 300 কেবিত তলত PDF ফাইল। তাৰপিছত DLED বা BEd বা যি একাডেমিক কোৱালিফিকেশ্যন আছে সেয়া আপলোড কৰিব লাগিব PDF, তাৰে মাৰ্কশ্বীট, যদি এখনতকৈ বেছি মাৰ্কশ্বীট আছে ছিংগল ফাইল বনাব লাগিব 400 কেবিৰ তলত। তাৰপিছত DLED বা BEdৰ চাৰ্টিফিকেটখন আপলোড কৰিব লাগিব, পাছ চাৰ্টিফিকেট, সেয়া 300 কেবিতকৈ কম হ'ব লাগিব, সৰু হ'ব লাগিব PDF ফাইল। আৰু তাৰপিছত গ্ৰেজুৱেশ্যনৰ ফাইনেল মাৰ্কশ্বীট, ফাইনেল ছেমিষ্টাৰৰ মাৰ্কশ্বীট, PDF ফাইল 400 কেবিতকৈ তলত, আৰু তাৰ চাৰ্টিফিকেট আপলোড কৰিব লাগিব। আৰু তাৰপিছত পাৰ্মানেণ্ট ৰেচিডেঞ্চিয়েল ডকুমেণ্ট, সেয়া আপোনাৰ ভোটাৰ আইডি হ'ব পাৰে বা আধাৰ কাৰ্ড হ'ব পাৰে বা DL যিকোনো হ'ব পাৰে, PDF ফাইল 300 কেবিতকৈ তলত। আৰু শেষত এপইণ্টমেণ্ট লেটাৰ ইছ্যুড বাই SSA, আপোনাৰ বৰ্তমান চাকৰি যি কৰি আছে তাৰ এপইণ্টমেণ্ট লেটাৰ যি লাভ কৰিছিল SSAৰ পৰা, সেই এপইণ্টমেণ্ট লেটাৰ আপলোড কৰিব লাগিব আৰু 400 কেবিতকৈ কম হ'ব লাগিব চাইজ ইয়াৰ PDF ফাইল। চ' এইখিনি ডকুমেণ্ট, এইখিনি ডকুমেণ্ট আপলোড কৰাৰ পিছত সৰ্বশেষত আপোনাৰ এবাৰ ভালদৰে চাই ফাইনেল ছাবমিট কৰিব পাৰে আৰু তাৰপিছত এপ্লিকেশ্যন ফৰ্মৰ এখন প্ৰিণ্ট আউট কপি উলিয়াই ল'ব। চ' এইখিনি আছিল শেহতীয়া আপডেট। আশা কৰিছোঁ ভিডিঅ'টো ভাল পাইছে, ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ধন্যবাদ।